নমস্কাৰ দোস্ত, মই আজি এখন ফিল্মৰ বিষয়ে ক'ম যি হলত দিছে, কিন্তু অসমত ক'ম, মই ইউটিউবত দিয়া নাই, আমি চাব পৰা নাই, কিহৰ ওপৰত হৈছে যিটো ক'ম। প্ৰথম কাৰণ, ইয়াৰ চকা পক্ষীবোৰ নষ্ট হৈছে। নষ্ট হোৱাৰ কাৰণ হ'ল ইয়াৰ কীট পতংগ বেছিকৈ বৃদ্ধি হৈছে। বৃদ্ধি হৈ কেনে আমাৰ খেতিবোৰ নষ্ট কৰিছে। এইবোৰৰ ওপৰত ৰবটটো ওপৰত টু পইণ্টো বনোৱা হৈছে। আগতে আমাৰ তিনিটা বস্তু কামত আছিল, ইম্পৰ্টেণ্ট আছিল, খোৱা বস্তু, কাপোৰ, ঘৰ। আজিকালি আৰুটা বস্তু যোগ হৈছে, মোবাইল। মোবাইল নহ'লে আমি থাকিব নোৱাৰোঁ। মোবাইল ইমানেই বৃদ্ধি হৈছিল কি পক্ষীবোৰৰ কাৰণে বহুত কষ্ট হৈছিল। সেইদিনাখন চব মোবাইল উৰি গৈছিল, উৰি যায়, কোনে উৰিছিল, উৰি যায় এনেকৈ চব মোবাইল উৰি গৈছিল, উৰি যায় একোঠা হৈছিল। একোঠা হৈ এটা চকা পক্ষীৰ ৰূপ লৈছিল। পক্ষীৰ ৰূপ লৈ এটা মোবাইল বনা কোম্পানীৰ মালিকৰ ঘৰত যায়, সি মৃত্যুদণ্ড দিছিল। আৰ্মীগিলেও এই পক্ষীটোক একো কৰিব পৰা নাছিল। পক্ষী পূৰা মোবাইলেৰে গঠিত, বহুত আৰ্মী যুঁজি কেনে আৰ্মীগিলাৰ মৃত্যু হৈছিল, একো কৰিব পৰা নাছিল। তাৰপিছত প্ৰফেচাৰ বাসীকৰণে এটা আইডিয়া দিছিল, ৰবটক ওলোৱা লেপত মিউজিয়ামৰ পৰা। কিন্তু প্ৰফেচাৰ গৌৰাৰ পুতাকে এই সম্পত্তি দিয়া নাছিল। মনে মনে ৰবটক যোৱা ওলাই আনিছিল এছিষ্টেণ্টৰ লগত। এইটো বাসীকৰণৰ এছিষ্টেণ্ট, এইটো এটা ৰবট। বাসীকৰণে আৰু প্ৰথমৰ দৰে ৰবটটো ঠিক কৰিছিল। ৰবট ঠিক হৈ গৈছে এতিয়া। এতিয়া ৰবটে মোকাবিলা কৰিব পৰা নাছিল, কিন্তু ৰবটে মোকাবিলা কৰিব পৰা নাছিল ইমান ডাঙৰ জীৱ এটাক। এইটো হৈছে যি পক্ষীৰ ৰূপ, অক্ষয় কুমাৰ পক্ষীৰ ৰূপ লৈছিল এইটো ৰবট এছিষ্টেণ্টে, বাসীকৰণৰ এছিষ্টেণ্টে ৰবটক ৰবট টু পইণ্ট অ' বনাইছিল। কিন্তু পক্ষীৰ অক্ষয় কুমাৰ পক্ষীৰ ৰূপটোক হাৰিব পৰা নাছিল। এছিষ্টেণ্টে আৰু এটা ৰবট বনাইছিল, মিনি ৰবট টু পইণ্ট অ'। এইটো মিনি ৰবট টু পইণ্ট অ' এইটো সহায় কৰিছিল। বাই বাই। ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব।